নমস্কাৰ RRB ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আঞ্চলিক গ্ৰামীণ বেংকত খালী হোৱা ৮,৫৯৪টা অফিচাৰ আৰু অফিচ এছিষ্টেণ্টৰ পদৰ সম্পৰ্কত, যিবিলাক পদৰ বাবে বিশেষকৈ HS-ৰ পৰা গ্ৰেজুৱেট সকলোৱে এপ্লাই কৰিব পাৰিব। এতিয়া পদসমূহ কি আৰু পদসমূহৰ বাবে আবেদন কেতিয়াৰ পৰা হৈছে, লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজেছ নাম্বাৰ অফ পোষ্ট হ'ল ৫,৫৩৮টা। অফিচাৰ স্কেল এছিষ্টেণ্ট মেনেজাৰ নাম্বাৰ অফ পোষ্ট হ'ল ২,৪৮৫টা। অফিচাৰ স্কেল 2 জেনেৰেল বেংকিং অফিচাৰ মেনেজাৰ নাম্বাৰ অফ পোষ্ট হ'ল ২,৪৮৫টা। অফিচাৰ স্কেল 2 জেনেৰেল বেংকিং অফিচাৰ মেনেজাৰ নাম্বাৰ অফ পোষ্ট হ'ল ৩১৫টা। অফিচাৰ স্কেল 2 ইনফৰমেশ্যন টেকন'লজি নাম্বাৰ অফ পোষ্ট ৬৮টা। অফিচাৰ স্কেল 2 চাৰ্টাৰ্ড একাউণ্টেণ্ট নাম্বাৰ অফ পোষ্ট ২১টা। অফিচাৰ স্কেল 2 ল' নাম্বাৰ অফ পোষ্ট ২৪ আৰু অফিচাৰ স্কেল 2 ট্ৰেজাৰী মেনেজাৰ নাম্বাৰ অফ পোষ্ট ৮। অফিচাৰ স্কেল 2 মাৰ্কেটিং নাম্বাৰ অফ পোষ্ট ৩। অফিচাৰ স্কেল 2 এগ্ৰিকালচাৰ নাম্বাৰ অফ পোষ্ট ৫৯। অফিচাৰ স্কেল 3 নাম্বাৰ অফ পোষ্ট ৭৩। আসাম গ্ৰামীণ বিকাশ বেংক ভেকেঞ্চি অফিচ এছিষ্টেণ্টৰ ২৯৬টা। অফিচাৰ স্কেল 1 এছিষ্টেণ্ট মেনেজাৰৰ ৩৫টা। এলিজিবিলিটি হ'ল অফিচ এছিষ্টেণ্টৰ বাবে বেচেলৰ ডিগ্ৰী, যিকোনো ষ্ট্ৰীমৰ বেচেলৰ ডিগ্ৰী হ'লে এই পদৰ বাবে আবেদন কৰিব পাৰিবা। নেক্সট আহিলে অফিচাৰ স্কেল 2 জেনেৰেল বেংকিং অফিচাৰৰ পদ। ইয়াত বেচেলৰ ডিগ্ৰী হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। জেনেৰেল বেংকিং অফিচাৰ মেনেজাৰৰ পদৰ বাবে বেচেলৰ ডিগ্ৰী হ'লে আবেদন কৰিব পাৰিবা। 50% মিনিমাম মাৰ্কছ থাকিব লাগিব। প্ৰিফাৰেঞ্চ দিয়া হ'ব বিশেষকৈ ডিগ্ৰীত বেংকিং, ফাইনেন্স, মাৰ্কেটিং, এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ আদি ছাবজেক্টত যদি গ্ৰেজুৱেশ্যন হয় তেতিয়াহ'লে প্ৰিফাৰেঞ্চ দিয়া হ'ব। বিভিন্ন ইয়াত আছে ছাবজেক্ট, তোমালোকে চাই ল'বা। এজ লিমিট যিহেতু 18ৰ পৰা 28 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। 18 বছৰৰ পৰা 28 বছৰৰ ভিতৰত হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। লগতে অফিচ এছিষ্টেণ্টৰ বাবে বয়সৰ ঊৰ্ধ্বতম সীমা হ'ব 28 বছৰ, অৰ্থাৎ 18 বছৰৰ পৰা 28 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিবা। অফিচাৰৰ বাবে বয়স 18 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব। অফিচাৰ স্কেল 2ৰ বাবে 21 বছৰৰ পৰা 32 বছৰৰ ভিতৰত। অফিচাৰ স্কেল 3 ছিনিয়ৰ মেনেজাৰ, এইবিলাক পদৰ বাবে বয়সৰ ঊৰ্ধ্বতম সীমা 40 বছৰলৈকে আছে। কেটেগৰী ৱাইজ ৰিলেক্সেশ্যন থাকিব। OBC, MOBC বাবে 3 বছৰ, SC, ST বাবে 5 বছৰ, PWD বাবে 10 বছৰ। এপ্লিকেশ্যন ফিজ হ'ল অফিচাৰ স্কেল 1, 2, 3 পদৰ বাবে SC, ST, PWD বাবে 175 আৰু আদাৰ কেটেগৰীৰ বাবে 850। অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পজেছৰ পদৰ বাবে SC, ST, PWD পদৰ বাবে 175 আৰু অন্যান্য সকলৰ বাবে 850। ইতিমধ্যে 1/6/2023 পৰা অনলাইন আৰম্ভ হৈছে। জনে এটা পদৰ বাবেহে আবেদন কৰিব পাৰিব আৰু লাষ্ট ডেট হ'ব 21/6/2023। আঞ্চলিক গ্ৰাম্য বেংকৰ ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। ডেছক্ৰিপশ্যন বক্সত ন'টিফিকেশ্যনখনৰ লিংক থাকিব, সবিশেষ তথ্যখিনি তাত পঢ়ি চাবা। আজিলৈ ইমানেই, ধন্যবাদ।